নমস্কার মই সুনমনিয়ে সুনমনি সিল্ক এম্পোরিয়ামলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আশা ৰাখিছো সকলোৱে ভালে আছে, মোৰো ভালে। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছো মিচিং মেখেলা চাদৰ লৈ আহিছো, মাটিশালত বোৱা। আপোনালোকে আশা কৰিছো ভাল পাব আৰু ভিডিঅ'টো প্লিজ স্কিপ নকৰি শেষৰলৈকে চাব বুলি আশা ৰাখিলো। আৰু এইখিনিতে জনাওঁ, আমাৰ দোকান আছে চাৰিং দুৱাৰা পাৰ গৰিসাগৰ, ডিষ্ট্ৰিক্ট হৈছে শিৱসাগৰ, আৰু দোকানখনৰ নাম হৈছে সুনমনি চিল্ক এম্পোরিয়াম। আপোনালোকে নিজে নিজৰ সুবিধা অনুযায়ী ভিজিট কৰিব পাৰিব। গতিকে আহক, দেৰি নকৰোঁ, ষ্টাৰ্ট কৰোঁ। আজি মই প্ৰথম কাপোৰযোৰ আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। খুব ধুনীয়া এযোৰ কাপোৰ হয়, ব্লেক কালাৰত লৈ আহিছোঁ। আৰু এইবিলাক কাপোৰ মাটিশালত বোৱা হয়, মানে ধেমাজিত বোৱা, খুবেই ধুনীয়া। আৰু এযোৰ এনেকুৱা এযোৰ কাপোৰ মানে শিপিনীয়ে বৈ উলিয়াওঁতে একচুৱেলি বহুত টাইম লাগে, আৰু বহুতেই মোক মানে বিচাৰি থাকে মিচিং কালেকশ্যন। কিন্তু আমাৰ যিখিনি ববলৈ দিয়া হয় বহুত টাইম লাগে উলিয়াই দিওঁতে, সেইকাৰণে মানে আপোনালোকৰ ওচৰলৈ ভিডিঅ' লৈ আহোঁতেও মোৰ যথেষ্ট দেৰি হৈ যায়, কেতিয়াবা দোকানৰ পৰাই বহুতখিনি মানে চেল হৈ যায়, তেনেকুৱা হয়। গতিকে আজি যিখিনি আছে মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। গতিকে ভাল লাগিলে আপোনালোকে এটা স্ক্ৰীনশ্বট ল'ব, স্ক্ৰীনশ্বট লৈ মোৰ যিটো হোৱাটছআপ নাম্বাৰ হয় হোৱাটছআপ নাম্বাৰলৈ প্ৰেৰণ কৰিব, আৰু যদি কাপোৰযোৰ এভেইলেবল থাকে আপোনালোকে বুকিং কৰি সংগ্ৰহ কৰিব পাৰিব। গতিকে এইযোৰ প্ৰথম কাপোৰযোৰ দেখাব বিচাৰিছোঁ, কালাৰ হৈছে ব্লেক কালাৰ, যথেষ্ট ধুনীয়া। এইটো বিচনী ডিজাইন ৱৰ্ক কৰা আছে, কাপোৰযোৰ হেভিকৈ বনোৱা হয়। মই প্ৰথম মেখেলাখন দেখাই দিছোঁ, এইখন আহিব ইয়াৰে মেখেলাখন, এইখন আহিব ইয়াৰে মেখেলাখন। চাওক খুব ধুনীয়া, মানে তলৰ ডিজাইনটো একচুৱেলি খুব ধুনীয়া লাগিছে, যিহেতু পিছনি ডিজাইনত কামখিনি কৰা আছে, যথেষ্ট ধুনীয়া হয়। এখন মেখেলা থাকিব আৰু লগত থাকিব ব্লাউজ পিচ, চাদৰ, চাদৰৰ ছাইড পাৰি। মই দেখাই দিছোঁ গোটেইখিনি আপোনালোকক, খুলি দেখাই দি আছোঁ। আপোনালোকে পচন্দ হ'লে মোক হোৱাটছআপ কৰিব স্ক্ৰীনশ্বট লৈ পেলাই। ব্লাউজ পিচটো চিম্পল আহিব, শ্লিপছত এইটো এনেকৈ মানে কাম থাকিব শ্লিপছৰ কাৰণে। আৰু চাদৰখন সম্পূৰ্ণ হেভিকৈ কৰা আছে, গেৰো ডিজাইনত কৰা আছে। চাওক যথেষ্ট ধুনীয়া হয়। আঁচলটো চাওক, চাদৰৰ আঁচলটো চাওক, এয়া বিচনী ডিজাইন ৱৰ্ক কৰা আছে, মাল্টি কালাৰ বুটাৰ কাম আছে। খুব ধুনীয়া এযোৰ কাপোৰ হয় ব্লেক কালাৰত, যিসকলে ভাল পায় ব্লেক কালাৰ ল'ব পাৰে। আৰু গোটেই চাদৰখন হেভিকৈ কাম কৰা আছে, এনেকৈ গেৰো ষ্টাইলত এনেকৈ কাম কৰা আছে চাওক। আৰু মাজত এইটো এনেকৈ ডাঙৰকৈ মানে গেৰো ষ্টাইলত এনেকৈ ডাঙৰকৈ দিয়া আছে, এইটো বিচনী ডিজাইনেই ৱৰ্ক আছে। চাওক কিমান ধুনীয়া এযোৰ কাপোৰ। আপোনালোকৰ যদি পচন্দ হৈছে কাপোৰযোৰৰ স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ থাকিব অনলি 3100 rupees, আৰু আপোনালোকে শ্বিপিং ফ্ৰী পাব, গতিকে একেবাৰে কমত পাই আছে। দেৰি নকৰি সোনকালে আপোনালোকে বুকিং কৰিব। নেক্সট মই আপোনালোকৰ ওচৰলৈ খুব ধুনীয়া এটা কালাৰ লৈ আহিছোঁ, যিটো মানে বটল গ্ৰীণ কালাৰ হয়। এইটো বটল গ্ৰীণ কালাৰ খুবেই ধুনীয়া হয় আৰু ডিজাইনটো একদম মানে ইউনিক হয়। চাওক এনেকৈ মাল্টি কালাৰ সূতাৰ কাম কৰা আছে ইয়াতে। এয়া মই খুলি দেখাই দিছোঁ কাপোৰযোৰ, আপোনালোকৰ যদি পচন্দ হয় স্ক্ৰীনশ্বটটো লৈ ল'ব। ইয়াৰে মই প্ৰথম মেখেলাখন দেখাই দিছোঁ, ইয়াৰে প্ৰথম মেখেলাখন দেখাই দিছোঁ। চাওক যথেষ্ট ধুনীয়া হয়। এইখন আহিব ইয়াৰে মেখেলা, এইখন আহিব ইয়াৰে মেখেলা, আৰু দীঘল দীঘল হয়, বহল আহল দীঘল হয় এইখন মেখেলাখন। ডিজাইনটো চাওক যথেষ্ট ধুনীয়া এটা ডিজাইন হয়। মেখেলা দেখালোঁ, এতিয়া ব্লাউজ পিচ আৰু মই চাদৰখন দেখাই দিছোঁ। ব্লাউজ পিচটো এইটো আহিব, এনেকৈ শ্লিপছত এইটো ডিজাইন কৰি দিয়া আছে, খুব ধুনীয়া হয় কাপোৰযোৰ। আৰু এইখন আহিব ইয়াৰে চাদৰখন, এইখন আহিব চাদৰখন, এয়া চাদৰখন আহিব এনেকুৱা গেৰো ষ্টাইলৰ আহিব। এয়া আঁচলৰ ডিজাইনটো এনেকুৱা হ'ব, আৰু গোটেই চাদৰখনৰ চাওক মাজভাগত এনেকৈ বুটাৰ কাম কৰা থাকিব, এনেকৈ লাইন লাইনকৈ এনেকৈ গেৰো ডিজাইন আহিব, আৰু একেবাৰে মাজৰ অংশটোত এনেকৈ ডাঙৰকৈ এনেকৈ গেৰো ষ্টাইল আহিব, এনেকৈ ডাঙৰকৈ মানে গেৰো ষ্টাইল আহিব এনেকৈ মাজত। যথেষ্ট হেভিকৈ এইটো গেৰোটো বনোৱা হৈছে, চাওক কিমান ধুনীয়া লাগিছে। যিসকলে গেৰো ভাল পায় আৰু বটল গ্ৰীণ কালাৰ ভাল পায় তেওঁলোকে সংগ্ৰহ কৰিব পাৰিব, যথেষ্ট ধুনীয়া লাগিব কাপোৰযোৰ। আপোনালোকে যেতিয়া ৰেডি কৰিব, ৰেডি টু ৱেৰ কৰিলে আৰু বেছি ভাল লাগিব। এয়া এনেকুৱা হ'ব, আৰু ইয়াৰে ছাইড পাৰি নাথাকে যিহেতু গেৰো ডিজাইনটো কৰা আছে। গেৰো ডিজাইনটো কৰা থাকিলে প্ৰায় মানে ছাইড পাৰিবিলাক নাথাকে। এয়া
এনেকুৱা হ'ব যদি জোৰাটো ভাল লাগিছে আপোনালোকে স্ক্ৰিনশ্বট লৈ হোৱাটছআপ কৰি দিব এই জোৰাটো আপোনালোকে সংগ্ৰহ কৰিব পাৰিব আমাৰ পৰা 3050 ৰুপিছ 3050 টকাত আপোনালোকে সংগ্ৰহ কৰিব পাৰিব নেক্সট মই আৰু এযোৰ কাপোৰ দেখাব বিচাৰিছোঁ যথেষ্ট ধুনীয়া হয় এইটো হৈছে লাইট মানে গ্ৰীণ কালাৰ হয় লাইট গ্ৰীণ কালাৰ এইটো বিচনী ডিজাইনৰ ৱৰ্ক কৰা আছে খাইটো খুব ধুনীয়া হয় আৰু এইটো চাওক যথেষ্ট ধুনীয়াকৈ ডিজাইনটো কৰা হৈছে এনেকৈ মানে ডিজাইনটো চাওক এইটো এনেকুৱা হ'ব মই খুলি দেখাই দি আছোঁ আপোনালোকৰ পচন্দ হ'লে স্ক্ৰীনশ্বটটা লৈ ল'ব এইখন আহিব ইয়াৰে মেখেলাখন চাওক যথেষ্ট ধুনীয়াকৈ ডিজাইনটো কৰা আছে একেবাৰে চিম্পল নহয় মেডিয়াম হয় ডিজাইনটো খুব ধুনীয়া এযোৰ কাপোৰ হয় কালাৰটো হৈছে গ্ৰীণ কালাৰ এখন মেখেলাখন থাকিব আৰু মাল্টি কালাৰ বুটাৰ কাম কৰা আছে এইটো লাইট গ্ৰীণ কালাৰ যিসকলে ভাল পায় ল'ব পাৰিব মেখেলাখন দেখালোঁ আৰু ইয়াৰে লগত থাকিব চাদৰৰ ছাইড পাৰি এইখিনি আহিব চাদৰৰ ছাইড পাৰিখিনি খুব ধুনীয়া হয় আৰু লগতে থাকিব ব্লাউজৰ পিচটো ব্লাউজ পিচটো চিম্পল আহিব এইটো আহিব ব্লাউজৰ পিচ একেবাৰে প্লেইন আহিব ব্লাউজ পিচটোত মানে প্লেইন আহিব এনেকুৱা মানে ডিজাইন নাথাকে শ্লিপছৰ কাৰণে আপোনালোকে যদি ছাইড পাৰি মানে আজিকালি কিছুমানে ছাইড পাৰি নলগায় ছাইড পাৰিখিনি ব্লাউজৰ শ্লিপছত লগাই দিয়ে খুব ধুনীয়া লাগে তেনেকৈ পিন্ধিলেও তেনেকৈও আপোনালোকে পিন্ধিব পাৰিব খুবেই ধুনীয়া হয় আৰু মই চাদৰখন দেখাই দিছোঁ এইখন আহিব ইয়াৰে চাদৰ এইখন আহিব ইয়াৰে চাদৰখন যথেষ্ট ধুনীয়া হয় চাওক আঁচলৰ ডিজাইনটো খুব ধুনীয়া এনেকুৱা হ'ব আৰু ওপৰলৈ এনেকৈ বুটাৰ কাম থাকিব যথেষ্ট ধুনীয়া ঘন ঘনকৈ বুটাৰ কাম থাকিব যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰি দিব এইযোৰ আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব 3100 ৰুপিজত আৰু শ্বিপিংটো আপোনালোকে ফ্ৰী পাব গতিকে কমতে পাই আছে সোনকালে বুকিং কৰিব যদি ভাল লাগিছে নেক্সট মই আৰু এযোৰ দেখাব বিচাৰিছোঁ এইটো চাওকচোন বেগুনীয়া কালাৰ পাৰ মানে খুব ধুনীয়া হয় এইটো মাল্টি কালাৰ এনেকৈ ৱৰ্ক আছে আৰু ডিজাইনটো ইয়াৰে খুবেই ধুনীয়া হয় এয়া চাওক বুটাৰে মানে এনেকৈ ডিজাইন কৰি দিয়া হৈছে এইটো দেখিছেনে মই খুলি দেখাই দি আছোঁ কাপোৰযোৰ আপোনালোকৰ পচন্দ হ'লে স্ক্ৰীনশ্বটটো লৈ ল'ব এইখন আহিব মেখেলা চাওক যথেষ্ট ধুনীয়া হেভি এযোৰ কাপোৰ হয় এইখন চাওক মেখেলাখন ইমান ধুনীয়া কালাৰটো আৰু তাতে বুটাৰ যিটো মানে ডিজাইন হয় সঁচাকৈ খুব ভাল লাগিছে আৰু কালাৰ কম্বিনেশ্যন খুব ধুনীয়া হয় আপোনালোকে সংগ্ৰহ কৰিব পাৰিব আৰু এইবিলাক কাপোৰ মানে পিয়ৰ পদ্মিনী সূতাৰ হয় মাটিশালত বোৱা আপোনালোকে যিকোনো ছিজনত মানে পিন্ধিব পাৰে একো প্ৰব্লেম নাপায় এইখন মেখেলাখন দেখালোঁ যথেষ্ট বহল আহল দীঘল হয় মেখেলাখন একো অসুবিধা নাপাব এয়া চাওক বহুত বহল আহল আৰু দীঘল হয় এইখন মেখেলা দেখালোঁ আৰু ইয়াৰে লগত থাকিব ছাইড পাৰি আৰু ব্লাউজ পিচ ছাইড পাৰিখিনি এইখিনি হ'ব এনেকুৱা চিম্পল হ'ব ছাইড পাৰি আৰু ব্লাউজ পিচটো চিম্পল হ'ব ব্লাউজ পিচটো চিম্পল হ'ব আৰু এইখন আহিব ইয়াৰে চাদৰখন চাওক যথেষ্ট ধুনীয়া হয় এয়া এনেকুৱা হ'ব চাদৰৰ আঁচলটো এনেকুৱা হ'ব আৰু গোটেই চাদৰখনৰ মানে বডিত এনেকৈ বুটাৰ কাম থাকিব যথেষ্ট মানে ধুনীয়াকৈ কামখিনি কৰা হৈছে এনেকৈ বুটাৰ কাম থাকিব আৰু মাজভাগটো এনেকৈ গেৰ ডিজাইন ৱৰ্ক কৰা থাকিব যথেষ্ট ধুনীয়া এযোৰ কাপোৰ হয় আপোনালোকে সংগ্ৰহ কৰিব যিসকলৰ ভাল লাগিছে এয়া চাওক এনেকৈ গেৰ ডিজাইনটো এনেকৈ মাজত আহিব মানে যথেষ্ট হেভিকৈ বনোৱা হৈছে কাপোৰযোৰ আপোনালোকৰ পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ল'ব এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব অনলি 3000 ৰুপিজত ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰি দিব আৰু শ্বিপিংটোতো আপোনালোকে ফ্ৰীয়ে পাব যদি পে'মেণ্ট কৰি লয় অসমৰ ভিতৰত হ'লে নেক্সট মই এটা দেখাব বিচাৰিছোঁ যথেষ্ট ধুনীয়া এটা কালাৰ হয় এইটো চাওক মানে কফি টাইপৰ হয় কালাৰটো খুব ধুনীয়া এনেকুৱা হ'ব ডিজাইনটো খুব ধুনীয়া আৰু কালাৰটো এয়া যেনেকুৱা দেখিছে আপোনালোকে তেনেকুৱাই হ'ব এইটো কালাৰটো হ'ব এনেকুৱা যদি ভাল লাগিছে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব মই কাপোৰযোৰ খুলি দেখাই দি আছোঁ ইয়াৰে প্ৰথম মই মেখেলাখন দেখাই দিছোঁ ইয়াৰে মেখেলা হ'ব এইখন চাওক মেখেলা এইখন হ'ব যথেষ্ট হেভিকৈ কৰা আছে কামখিনি চাওকচোন বুটাৰ ডিজাইনটো খুব ধুনীয়া লাগিছে এইখন আহিব ইয়াৰে মেখেলাখন আৰু লগত থাকিব ব্লাউজ পিচ আৰু এয়া হ'ব এইটো ব্লাউজ পিচ চাওক যথেষ্ট ধুনীয়া এনেকৈ চিম্পুলকৈ দিয়া হৈছে ব্লাউজ পিচটো আৰু মই চাদৰখন দেখাই দিছোঁ এইখন আহিব ইয়াৰে চাদৰ এইখন আহিব ইয়াৰে চাদৰখন এইখন চাওক চাদৰখন এইখন আহিব চাদৰৰ আঁচলৰ ডিজাইনটো এনেকুৱা হ'ব আৰু গোটেই চাদৰখনৰ এনেকৈ ঘন ঘনকৈ বুটাৰ কাম থাকিব আৰু এইটো যিটো পাৰি আছে এইটো ইয়াতে ফিক্সকৈ লগাই দিয়া আছে পাৰিটো ফিক্সকৈ ইয়াতে বৈ দিয়া আছে এক্সট্ৰাকৈ ইয়াতে পাৰি নাথাকে গোটেই চাদৰখনৰ বডিত এনেকৈ ঘন ঘনকৈ বুটাৰ কাম থাকিব সঁচাকৈ খুব ধুনীয়া লাগি
ৰেডি কৰিব খুবেই ভাল লাগিব এনেকুৱা হ'ব যদি ভাল লাগিছে আপোনালোকৰ জোৰাটো স্ক্ৰিনশ্বট লৈ হোৱাটছআপ কৰি দিব এই জোৰাটো আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব 3000 ৰুপিজত নেক্সট আপোনালোকৰ ওচৰলৈ আৰু এটা জোৰা লৈ আহিছো যথেষ্ট ধুনীয়া এই জোৰাটো সাউচন সি গ্ৰীন কালৰ হয় খুব ধুনীয়া হয় ডিজাইনটো এয়া এনেকুৱা হ'ব মই খুলি দেখাই দি আছো এয়া চাওক প্ৰথম ইয়াৰে মই মেখেলাখন দেখাই দিছো এইখন আহিব ইয়াৰে মেখেলা এইখন চাওক এইখন আহিব ইয়াৰে মেখেলা যথেষ্ট ধুনীয়া হয় ওপৰলৈকে এনেকৈ ডিজাইন কৰা আছে যথেষ্ট ধুনীয়া হয় মেখেলাখন আৰু ইয়াৰে লগত ব্লাউজ পিচ চাদৰ থাকিব মই দেখাই দিছো এইটো হ'ব ইয়াৰে ব্লাউজ পিচটো চিম্পল হ'ব আৰু শ্লিপছত এনেকৈ ডিজাইন কৰা থাকিব আৰু এতিয়া দেখাব বিচাৰিছো চাদৰখন চাদৰখন যথেষ্ট হেভিকে কৰা আছে এইখন আহিব চাদৰ আচলৰ ডিজাইন চৰি এইখন নহয় যথেষ্ট হেভি হয় চাদৰৰ ডিজাইনটো এইখন আহিব ইয়াৰে চাদৰখন এনেকুৱা হ'ব এয়া চাওক কালাৰটো যথেষ্ট ধুনীয়া হয় চি গ্ৰীণ কালাৰ আৰু আচলটো চাওক ইমান ধুনীয়াকৈ কৰা আছে আৰু গোটেই চাদৰখনৰ গাত এনেকৈ ঘন ঘনকৈ বুটাৰ কাম কৰা আছে যথেষ্ট ধুনীয়া হয় ঘন ঘনকৈ বুটাৰ কাম কৰা আছে গোটেই চাদৰখনতে আৰু এইটো মাজভাগটো এনেকৈ গেৰ' ষ্টাইল আহিব খুব ধুনীয়া এযোৰ হেভি কাপোৰ হয় আপোনালোকৰ পচন্দ হ'লে স্ক্ৰীনশ্বটটো লৈ ল'ব এয়া চাওক এনেকুৱা হ'ব কালাৰটো খুব ধুনীয়া চি গ্ৰীণ কালাৰ স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰি দিব ইয়াৰ প্ৰাইচ আহিব 3100 ৰুপিজ আৰু শ্বিপিংটো আপোনালোকে অসমৰ ভিতৰত ফ্ৰী পাব নেক্সট এযোৰ লৈ আহিছোঁ গ্ৰীণ কালাৰে হয় এযোৰ খুব ধুনীয়া হয় ডিজাইনটো এয়া চাওকচোন এনেকৈ পাহাৰ ডিজাইনৰ ৱৰ্ক কৰা আছে মই খুলি দেখাই দি আছোঁ কাপোৰযোৰ ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰে প্ৰথম মেখেলাখন দেখাই দিছোঁ এইখন আহিব ইয়াৰে মেখেলাখন যথেষ্ট ধুনীয়া হয় ডিজাইনটো হেভিকৈ কৰা হৈছে চাওকচোন ডিজাইনটো ইমানেই মৰম লাগিছে এইখন মেখেলা হয় মেখেলা বহল আহল পাব এয়া এইখন মেখেলা দেখালোঁ আৰু ইয়াৰে যিখিনি ছাইড পাৰি থাকিব এয়া এইখিনি হ'ব চাদৰৰ ছাইড পাৰি আৰু ব্লাউজ পিচটো চিম্পল আহিব ব্লাউজ পিচটো চিম্পল আহিব আৰু এতিয়া মই চাদৰখন দেখাই দিছোঁ আপোনালোকৰ পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব এইখন আহিব ইয়াৰে চাদৰ চাওক এনেকুৱা পাহাৰ ডিজাইন আছে আচলটোত চাদৰৰ আৰু চাদৰখনৰ মাজভাগটো এনেকৈ বুটাৰ কাম আছে আৰু গেৰ' ষ্টাইলটো ইয়াতে দিয়া আছে এনেকুৱা হ'ব এয়া চাওক এনেকুৱা হ'ব গেৰ' ষ্টাইলটো ইয়াতে এনেকৈ দিয়া আছে আৰু মাজভাগটো এনেকৈ বুটাৰ কাম থাকিব যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীনশ্বটটো লৈ ল'ব এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব অনলি 3000 ৰুপিজত নেক্সট মই আৰু এযোৰ কাপোৰ দেখাব বিচাৰিছোঁ গ্ৰীণ কালাৰ হয় কিন্তু এইটো ডাৰ্ক গ্ৰীণ হয় বটল গ্ৰীণ কালাৰটো হয় এয়া চাওকচোন যথেষ্ট ধুনীয়া হয় এইটো ডাৰ্ক গ্ৰীণ কালাৰ হয় আৰু ডিজাইনটোও খুব মৰম লগা মই খুলি দেখাই দি আছোঁ কাপোৰযোৰ ভাল লাগিলে আপোনালোকৰ স্ক্ৰীনশ্বটটো লৈ ল'ব এইখন আহিব ইয়াৰে মেখেলা চাওক যথেষ্ট হেভি হয় ডিজাইনটো দেখিছেনে কিমান হেভিকৈ ডিজাইনটো বনোৱা হৈছে যথেষ্ট হেভি এয়া দেখিছেনে এইখন মেখেলাখন দেখালোঁ আৰু লগত থাকিব ছাইড পাৰি এক পাৰি ছটা থাকিব আৰু ব্লাউজ পিচটো এইটো হ'ব শ্লিপছত এইটো ডিজাইনটো দিয়া হৈছে এই ডিজাইন দুটা শ্লিপছৰ কাৰণে দিয়া হৈছে খুবেই ভাল লাগিব যেতিয়া ৰেডি কৰি পিন্ধিব আৰু এতিয়া মই চাদৰখন দেখাই দিছোঁ খুব ধুনীয়া লাগিছে যোৰাটো আৰু কালাৰটো ডাৰ্ক গ্ৰীণ কালাৰ খুব ভাল লাগিছে এইখন আহিব চাদৰখন যথেষ্ট ধুনীয়া হেভি এযোৰ কাপোৰ হয় আচলৰ ডিজাইনটো এনেকুৱা হ'ব আৰু গোটেই চাদৰখনৰ মাজভাগত এনেকৈ বুটাৰ কাম থাকিব যদি কাপোৰযোৰ আপোনালোকৰ পচন্দ হৈছে স্ক্ৰীনশ্বট লৈ ল'ব 3100ত আপোনালোকে সংগ্ৰহ কৰিব পাৰিব শ্বিপিংটো ফ্ৰী পাব অসমৰ ভিতৰত হ'লে নেক্সট এযোৰ দেখাই দিছোঁ এইটো দেখাই লওঁ এইটো এটা আছে ছেইম কালাৰ হয় ছেইম কালাৰ হয় ডিজাইনটো বেলেগ হয় অলপ মই খুলি দেখাই দি আছোঁ আপোনালোকে তেতিয়া ধৰিব পাৰিব কালাৰ ছেইম আহিব কিন্তু ডিজাইনটো বেলেগ বুটাবিলাকৰ যিটো ডিজাইন আছে সৰু সৰু বুটাৰ কাম আছে এয়া দেখিছেনে সৰু সৰু বুটাৰ কাম এনেকুৱা হ'ব ডিজাইনটো এযোৰো হেভি হয় যথেষ্ট ডিজাইনটো হেভিকৈ বনোৱা হৈছে এয়া এইখন মেখেলাখন দেখালোঁ আৰু ইয়াৰে ছাইড পাৰি আহিব এইখিনি এইকেইটা আহিব চাদৰৰ ছাইড পাৰি আৰু ব্লাউজ পিচটো চিম্পল হ'ব মানে হয় ব্লাউজ পিচটো চিম্পল আহিব আৰু এতিয়া মই চাদৰখন দেখাই দিছোঁ এইখন আহিব ইয়াৰে চাদৰ এইখন আহিব ইয়াৰে চাদৰখন যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব আৰু মাজভাগটো এনেকৈ
সৰু সৰু বুটাৰ কাম থাকিব। প্ৰাইচ আহিব, এই কাপোৰযোৰৰ প্ৰাইচ আহিব অনলি 3000 ৰুপিজ আৰু শ্বিপিং আপোনালোকে অসমৰ ভিতৰত ফ্ৰী পাব। গতিকে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ সোনকালে বুকিং কৰিব। নেক্সট এযোৰ দেখাব বিচাৰিছোঁ, এযোৰো খুব ধুনীয়া হয়, এয়াৰ কালাৰটো চাওক খুব ধুনীয়া, দেখিছেনে? ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, মই খুলি দি আছোঁ। ব্লাউজ পিচ চিম্পল আহিব, প্ৰথম ব্লাউজ পিচটোকে দেখাই লৈছোঁ, চিম্পল হ'ব ব্লাউজ পিচ। আৰু এতিয়া দেখাই দিছোঁ মেখেলা, এইখন আহিব ইয়াৰে মেখেলাখন, এইখন আহিব ইয়াৰে মেখেলাখন। যথেষ্ট হেভি হয় যোৰাটো, আপোনালোকৰ পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ মোক হোৱাটছআপ কৰিব। এইখন আহিব মেখেলা, চাওক ডিজাইনটো কিমান ধুনীয়া, চাওকচোন, এটা আনকমন ডিজাইন হয়। এইটো ডিজাইনটো দেখিছেনে, মাজত আৰু এটা ডিজাইন এনেকৈ কৰা হৈছে, খুবেই ধুনীয়া লাগিছে। এইখন মেখেলাখন থাকিব। আৰু এতিয়া মই চাদৰখন দেখাই দিছোঁ, এইখন আহিব ইয়াৰে চাদৰখন, চাওক যথেষ্ট হেভিকৈ এই যোৰাটো বনোৱা হৈছে। এইখন আহিব চাদৰ, আচলৰ ডিজাইনটো দেখিছেনে কিমান হেভিকৈ কৰা হৈছে, আৰু গোটেই চাদৰখনৰ মাজভাগত এনেকৈ মানে চাৰি দিয়া যিটো বুটা হয়, এনেকৈ সৰু সৰু বুটাৰ কাম আছে। আৰু এইটো পাৰিটো ইয়াতে ফিক্সকৈ বৈ দিয়া আছে, এক্সট্ৰা ইয়াতে পাৰি নাই, পাৰিটো ফিক্সকৈ ইয়াতে বৈ দিয়া আছে। যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ বুকিং কৰিব। কাপোৰযোৰৰ প্ৰাইচ আহিব 3200, যিহেতু অলপ হেভি হয় কাপোৰযোৰ। আপোনালোকৰ পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ মোক হোৱাটছআপ কৰি দিব। নেক্সট আৰু এযোৰ দেখাব বিচাৰিছোঁ, এইযোৰো যথেষ্ট ধুনীয়া হয়, ডিজাইনটো মানে ইমানেই মৰম লগা, মই খুলি দেখাই দি আছোঁ, ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব। এয়া চাওক, এইখন আহিব মেখেলা, যথেষ্ট হেভি হয় যোৰাটো। এইখন আহিব মেখেলা, খুবেই ধুনীয়া লাগিছে ডিজাইনটো, সঁচাকৈ খুব মৰম লগা এটা ডিজাইন হয়। এইখন মেখেলা থাকিব, আৰু যিটো ব্লাউজ পিচ থাকিব ইয়াৰে চিম্পল আহিব, ব্লাউজ পিচটো ইয়াৰে চিম্পল আহিব, দেখাই দিছোঁ, চিম্পল আহিব, শ্লিভছত এনেকৈ ডিজাইন এটা থাকিব আৰু ব্লাউজ পিচটো। আৰু এতিয়া মই চাদৰখন দেখাই দিছোঁ, এইখন আহিব ইয়াৰে চাদৰ, এইখন আহিব ইয়াৰে চাদৰ, চাওক কিমান হেভি হয়, আচলটো চাওক কিমান হেভিকৈ ডিজাইন কৰা আছে। এইখন চাদৰখন আহিব, আৰু মাজভাগত এনেকৈ বুটাৰ কাম থাকিব, ঘন ঘন বুটাৰ কাম থাকিব, এনেকুৱা হ'ব। আৰু পাৰিটো ইয়াতে ফিক্সকৈ বৈ দিয়া আছে, বওঁতে মানে পাৰিটো ফিক্সকৈ বোৱা হৈছে, গতিকে এক্সট্ৰা ইয়াতে পাৰি নাই। খুবেই ধুনীয়া লাগিছে কাপোৰযোৰ, আপোনালোকে সংগ্ৰহ কৰিব যদি ভাল লাগিছে। ইয়াৰ প্ৰাইচ আহিব 3100 ৰুপিজ। নেক্সট এযোৰ দেখাব বিচাৰিছোঁ ৰেড কালাৰত, এযোৰো খুব ধুনীয়া হয়, সৰু সৰু বুটাৰ এনেকৈ কাম আছে, মই খুলি দেখাই দি আছোঁ। কালাৰটো হ'ব ৰেড কালাৰ, আপোনালোকে স্ক্ৰীনশ্বট ল'ব যদি ভাল লাগিছে এযোৰ, চাওক এযোৰো যথেষ্ট হেভি হয়, ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব। যথেষ্ট হেভিকৈ ইয়াত কাম কৰা আছে, এনেকুৱা এইটো বৰফি ষ্টাইলৰ কাম কৰা আছে। আৰু ইয়াৰে যিটো ব্লাউজ পিচ থাকিব, ব্লাউজ পিচটো চিম্পল আহিব, আৰু মই চাদৰখন দেখাই দিছোঁ, ব্লাউজ পিচটো চিম্পল আহিব, শ্লিভছত এনেকুৱা ডিজাইন থাকিব। আৰু এইখন আহিব ইয়াৰে চাদৰখন, এইখন আহিব ইয়াৰে চাদৰখন, চাওক আচলৰ ডিজাইনটো খুব ধুনীয়া হয়, এনেকৈ বৰফি ডিজাইনৰ ৱৰ্ক কৰা আছে, আৰু গোটেই চাদৰখনৰ মাজত এনেকৈ ঘন ঘনকৈ বুটাৰ কাম থাকিব। আৰু এইখিনি এইটো আহিব এনেকৈ পাৰিটো ইয়াতে ফিক্সকৈ বৈ দিয়া আছে, এয়া দেখিছেনে? এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব 2950 ৰুপিজত, 2950 টকাত আপোনালোকে সংগ্ৰহ কৰিব পাৰিব। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব। নেক্সট আৰু এযোৰ মই ৰেড দেখাই দিওঁ, এযোৰ এযোৰ আছে, ৰেডতে আছে, ডিজাইনটো অকণমান বেলেগ হয়, বুটাৰ ডিজাইনটো এনেকুৱা হ'ব, মাল্টি কালাৰ বুটাৰ কাম আছে। মই মেখেলাখন প্ৰথম দেখাই দিছোঁ, এইখন আহিব ইয়াৰে মেখেলাখন, দেখিছেনে? এইখন আহিব মেখেলা, যথেষ্ট হেভি হয়, ওপৰলৈকে বুটাৰ কাম আছে, এনেকুৱা হ'ব বুটাৰ ডিজাইনটো, চাওক এনেকুৱা হ'ব। এইখন আহিব মেখেলা, আৰু ইয়াৰে যিটো ব্লাউজ পিচ থাকিব চিম্পলে আহিব। আৰু এতিয়া মই চাদৰখন দেখাই দিছোঁ, এইখন আহিব ইয়াৰে চাদৰখন, এইখন আহিব ইয়াৰে চাদৰ, আচলৰ ডিজাইনটো এনেকুৱা হ'ব, এনেকৈ বুটা বুটাৰ কাম আছে, আৰু পাৰিটো ইয়াতে ফিক্সকৈ এনেকৈ বোৱা আছে, ফিক্সকৈ পাৰিটো বোৱা আছে, আৰু মাজভাগত এনেকৈ বুটাৰ কাম থাকিব। এই কাপোৰযোৰো আপোনালোকে আমাৰ পৰা 2950 টকাতে সংগ্ৰহ কৰিব পাৰিব, ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰি দিব। নেক্সট আৰু এযোৰ দেখাই দিছোঁ, এইযোৰ এযোৰ এযোৰ যথেষ্ট ধুনীয়া হয়, এইটো এনেকৈ বিচনী ডিজাইন মানে ইয়াতে কাম কৰা আছে, মই খুলি দেখাই দি আছোঁ কাপোৰযোৰ, আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। এইখন আহিব ইয়াৰে মেখেলা, এইখন আহিব ইয়াৰে মেখেলাখন, চাওক যথেষ্ট ধুনীয়া হয়, হেভিকৈ এনেকৈ ৱৰ্ক কৰা আছে, তলৰ ডিজাইনটো সঁচাকৈ খুব মৰম লাগিছে, বিচনী ডিজাইনটো চাওকচোন, এনেকুৱা
এখন মেখেলাখন দেখালো আৰু ইয়াৰে সাইড পাৰি যিখিনি থাকিব এখিনি আহিব ইয়াৰে সাইড পাৰি খুবই ধুনিয়া ব্লাউজ পিস সিম্পল আহিব ইয়া চাও ব্লাউজ পিস তো সিম্পল আহিব আৰু মই এটা সাদৰখন দেখাই দিছো এখন আহিব ইয়াৰে সাদৰ চাও আচলৰ ডিজাইনটো এনেকুৱা হ'ব বিছনীৰ ডিজাইনতে কাম থাকিব আৰু গুটে সাদৰখনৰ মাজত এটো দেখিছেনে গেৰো ডিজাইনৰ ওয়ার্ক থাকিব আৰু প্লাস মাছ ভাগটো মাছ ভাগটো এনেকে ডাঙৰকৈ গেৰো ডিজাইন থাকিব এটো বিছনীৰ যিটো ডিজাইন হয় ইয়াতে কৰি দিয়া হৈছে সঁচাকৈ খুবেই ভাল লাগিব যেতিয়া কাপোৰযোৰ আপোনালোকে ৰেডি কৰিব খুব ভাল লাগিব ইয়া দেখিছেনে ভাল লাগিলে আপোনালোকৰ স্ক্ৰিনশ্বট ল'ব এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব অনলি 3000 টকাত 3000 ৰুপিজত আপোনালোকে সংগ্ৰহ কৰিব পাৰিব যদি ভাল লাগিছে স্ক্ৰিনশ্বট লৈ হোৱাটছআপ কৰি দিব আজিলৈ ইমানখিনি কাপোৰে দেখুৱালোঁ যিখিনি দেখুৱালোঁ গোটেইখিনি নতুন কালেকশ্যন হয় মাটিশালত বোৱা মিচিং মেখেলা চাদৰ হয় বহুতে ভাল পায় মিচিং মেখেলা চাদৰ আৰু মিচিং মেখেলা চাদৰবিলাক এনেকুৱা হয় মানে ডিজাইন মানে কেতিয়াও লুকাই নাযায় ধৰক মানে চলিয়ে থাকে আৰু যিকোনো ছিজনত আপোনালোকে পিন্ধিব পাৰে আৰু যিমান ধুলেও বেয়া নহয় গতিকে যিসকলে বিচাৰি আছিলে যদি আপোনালোকৰ পচন্দ হৈছে মই আজি দেখুৱা কাপোৰখিনিৰ ভিতৰত তেন্তে আপোনালোকে সোনকালে বুকিং কৰিব স্ক্ৰিনশ্বট লৈ মোক হোৱাটছআপ কৰি দিব এভেইলেবল থাকিলে আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব আৰু যদি ভিডিঅ'টো আপোনালোকে চাই ভাল পালে প্লিজ লাইক শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে কমেণ্ট নকৰাকৈ নাথাকিব আৰু যিসকলে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব তেতিয়াহে মই ভিডিঅ' দিলে আপোনালোকে পোনপ্ৰথমেই লাভ কৰিব আৰু যিসকলে মোক ফেচবুকত চাই আছে প্লিজ মোৰ ফেচবুকৰ পেজটো ফ'ল' কৰি দিব আজিলৈ আহিছোঁ পুনৰ সকলোকে লগ পাম নতুন কালেকশ্যনৰ সৈতে নতুন এটা ভিডিঅ'ত ধন্যবাদ।